ৰাতি 11টা বজাত এখন গাড়ী নম্বৰ হ'ল DN09B9011 এখন গাড়ী ত্ৰিপুৰা ছাইডৰ পৰা আহিছিল আৰু আমাৰ অসম চেকপোষ্ট চুৰাবিৰি নাকাপ্ৰান্তত অহাৰ পিছত আমি গাড়ীখন ছিগনেল কৰি গাড়ীখন ৰখাইছিলোঁ ৰখাৰ পিছত আমাৰ সন্দেহ হৈছিলে গাড়ীখন আৰু আমি গাড়ীখন তালাচী কৰোঁ তালাচী কৰাৰ পিছত তাত সন্দেহযুক্ত গাঁজা আমি পাওঁ আৰু এই মৰ্মে আমাৰ মাননীয় পুলিচ চুপাৰ শ্ৰী পদ্মনাভ বৰুৱাক জনাওঁ আৰু তেওঁ আমাক ইনষ্ট্ৰাকশ্যন দিয়ে সেইমতে আমি তালাচী কৰি তাৰ গাড়ীখনৰ পৰা আমি টোটেল এক টন এক কুইণ্টেল 83 কেজি টোটেল 1183 কেজিজ অবৈধ গাঁজা গাড়ীখনৰ পৰা আমি উদ্ধাৰ কৰিছোঁ আৰু তাৰ যিজন চালক আছিলে চালকজনৰ নাম আছিল ৱাছিম কুনহানা থানাৰ অন্তৰ্গত ষ্টেট হাৰিয়ানা আৰু সহচালকজন আছিলে ৱাছিম বাৰ্চানা থানাৰ UP উত্তৰ প্ৰদেশ ষ্টেট তাৰ ঘৰ আৰু বাকী আমি যিখিনি সোধপোছ কৰিছিলোঁ সোধপোছ কৰা মতে সিহঁতে জনালে যে আগৰতলাৰ ৰাণীবজাৰৰ পৰা গাঁজাখিনি লোড দিছিলে আৰু গুৱাহাটী লৈ যাব আৰু সেই মৰ্মে আমি এখন NDB চেকমতে এখন আমি কেছ ৰুজু কৰিছোঁ আৰু বাকী ইনভেষ্টিগেশ্যন চলি আছে বস্তুখিনিৰ বৰ্তমান বজাৰ মূল্য আনুমানিক 1,20,00,000 টকামান হৈছে।